APSC Kelenkari Unsolis Obhijuktor Bikhoye Biruddhe Punor Tadontor Nirdesh Diya Goise Rajyor Bishesh Nyayadhikhe SITK Dise Ek Kothor Nirdesh Tadontokari Bikhoya Pratik Thobe Obhijuk Namat Issakrito Hurunga Rokhar Totthyo Shehotiyakoi Pohorole Ahisil Aru SITK-e Dakhil Kora Obhijuk Namat Osontushto Hoi Rajyor Bishesh Nyayadhik Adalote Dile Tadontor Nirdeshona Obhijuk Namat Nam Nothoka Obhijuktor Rajpatrito Bikhoye Biruddhe Punor Tadontor Nirdesh SITK অভিযোগ নামাত নাম নখমাল 2013 ৰ 32 গৰাকী ৰাজপত্ৰিত বিষয়ৰ লগতে নাম নখমাল 2014 ৰ 7 গৰাকী অভিযুক্তৰ এছআইটিয়ে জাননী প্ৰেৰণ কৰি জেৰাও কৰিছিল এই সকল বিষয়া কিন্তু তেওঁলোকৰ এগৰাকীৰ বিৰুদ্ধেও অভিযোগ নামাত নাম উল্লেখ কৰা নহল হেহতে অভিযোগ নামাক লৈ শূন্য হৈ ন্যায়ালয়ৰ প্ৰশ্ন এছআইটিক আৰু হেহতে কৈ নিৰ্দেশনা ইতিমধ্যে দিয়া হৈছে আৰু 39 জন অভিযুক্ত বিষয়ৰ বিৰুদ্ধে পুনৰ তদন্তৰ নিৰ্দেশ দিছে ন্যায়ালয়ে ৰাজ্যৰ বিশেষ ন্যায়াধীশে এছআইটিক এই কঠোৰ নিৰ্দেশনা জাৰি কৰিছে এ মুহূৰ্ত নিউজ ডেস্কত আমাৰ জ্যেষ্ঠ সাংবাদিক জদুমণি হৈকে যেটো লাইভত আছে যদু আপোনাৰ ওচৰলৈ আহিছো হেহতীয়া কৈ যে অভিযোগ নামা দাখিল কৰা হৈছিল তাত এটা কথা স্পষ্ট আছিল যে যিগৰাকী বিষয় প্ৰতীক থুবেক লৈ যথেষ্ট ক্ষুণ্ণ হৈছিল ন্যায়ালয় আৰু এবাৰ 39 জন অভিযুক্ত বিষয়ৰ বিৰুদ্ধে পুনৰ তদন্তৰ নিৰ্দেশ দিছে গতিকে প্ৰকৃততে আসলে হৈছে কি তদন্ত নামত কেৱল তদন্ত হৈয়ে থাকিব নেকি যদু নামত গুটে এপিএসসি কেলেঙ্কারি তদন্তৰ নামত কেৱল তদন্তই কৰি থাকিব নেকি আসলতে এই তদন্তকাৰী বিখয়া জিগৰাকে প্ৰতীক থুবে তেওঁৰ যিখিনি কামকাজ এই গুটে বিখয়খিনিক লৈ আদালতে আচৰ্য হৈ পৰিছে যে এনেদৰে তদন্ত কৰে নেকি মই পুনৰ দেখুৱাইছো মোৰ হাতত এখন সার্চি অৰ্ডাৰ কপিটো আছে সার্টিফাইড কপিটো আছে ইয়াত এটা কথা উল্লেখ কৰিছে যে 39 গৰাকী ৰাজপত্ৰিত বিখয়াৰ নাম আছিল যাক তেওঁলোকে তদন্তৰ কাৰণে মাতিছিল তেওঁলোকে হুধাপুছা কৰিছিল কাৰোবাক গ্ৰেপ্তাৰ কৰিছিল কিন্তু তেওঁলোকৰ পাঁচজনৰ বাহিৰে বাকী কাৰো নাম এই অভিযোগ নামা হেহতীয়াকৈ যোৱা বৃহস্পতিবাৰে যিখন দাখিল কৰিছিল তাত নাছিল কিয় তেওঁলোকে এই অভিযোগ নামাত তেওঁলোকৰ নাম দিব নোৱাৰিলে সেইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন বিশেষ ন্যায়াধীশৰ আদালত আটাইতকৈ ক্ষুণ্ণ হৈ পৰিছে এছআইটিৰ কাৰোকাৰ এইটো কাৰণতে যে তেওঁলোকে এটাও নাম কিয় উল্লেখ নকৰিলে কেৱল পাঁচগৰাকীৰ নাম দি বাকীসকলৰ নাম কিয় উল্লেখ নকৰিলে মই পুনৰ কৈছোঁ মানস প্ৰতিম হালৈ তেওঁ 2018 চনত গ্ৰেপ্তাৰ হৈছিল তেওঁ 50 নম্বৰ অতিৰিক্তভাৱে ৰাকেশ পালে বৃদ্ধি কৰি দিছিল আৰু দ্বিতীয়তে তেওঁৰ উত্তৰ বহি ৰাকেশ পালৰ ঘৰত উদ্ধাৰ হৈছিল সেইগৰাকী মানস প্ৰতিম হালৈক গ্ৰেপ্তাৰ কৰিছিল কিন্তু একে অভিযোগ আছে বৰ্তমান কুকুৰাঝাৰৰ অতিৰিক্ত আৰক্ষী অধীক্ষক নবনীতা শৰ্মা তেওঁৰো সেই একে অভিযোগ আছে তেওঁ 50 নম্বৰ বৃদ্ধি কৰিছিল উত্তৰ বহীত আৰু আনহাতে তেওঁৰ উত্তৰ বহী উদ্ধাৰ হৈছিল ৰাকেশ পালৰ ঘৰত তেওঁৰ নাম এই চাৰ্জশ্বীটত কিয় নাই এনেধৰণে বিকে শৰ্মাৰ যিখন আয়োগ আছিলে ন্যায়িক আয়োগ আছিলে বিকে বিপ্লৱ কুমাৰ শৰ্মাৰ আয়োগে যিকেইগৰাকী ৰাজপত্ৰিত বিষয়ৰ বিৰুদ্ধে অভিযোগ আনিছিলে স্পষ্ট অভিযোগ আনিছিলে ক'ত ক'ত কি কি ভুল হৈছিলে সেই সকলোখিনি আঙুলিয়াই দিছিলে তাৰপিছতো তেওঁলোকৰ নাম ইয়ালৈ নাহিল কিয় আচলতে প্ৰতীক থুবে এই গোটেই ভুলখিনি কৰিলে মই কেইবাটাও কথা এই গোটেই অৰ্ডাৰ কপিটোত উল্লেখ আছে প্ৰথম কথা হৈছে চাৰ্জশ্বীটত তেওঁলোকৰ নামটো কিয় নাথাকিল সেই লৈ ক্ষুণ্ণ হৈ পৰিছে বিশেষ ন্যায়াধীশৰ আদালত দীপক ঠাকুৰীয়া দ্বিতীয়তে আৰু এটা কথা কোৱা হৈছে এই গোটেই কেলেংকাৰীটোৰ সন্দৰ্ভত তেওঁলোকে তদন্তকাৰী বিষয়া বা তদন্তকাৰী গোটে যেনেধৰণে অভিযোগনামা দাখিল কৰিব লাগে তেওঁলোকে প্ৰথম পৰ্যায়ত কেইজনমানৰ নাম পাইছে সেয়া দাখিল কৰিছে পৰৱৰ্তী সময়ত তেওঁলোকে আকৌ যে তদন্ত অব্যাহত থাকিব সেই কথা উল্লেখ কৰিব লাগে অভিযোগনামাত কিন্তু এই অভিযোগনামাখনত তেওঁলোকে যে পৰৱৰ্তী সময়ত আকৌ তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিব সেই কথা কোনো উল্লেখ নাই পৰিৱৰ্তে তেওঁলোকে আৰু কি হ'ব গোটেই প্ৰক্ৰিয়াটোৰ কথা তেওঁলোকে কোনো উল্লেখ নকৰিলে তাৰ পৰিৱৰ্তে ক'লে যে এইসমূহ প্ৰচিকিউটেবল এভিডেঞ্চ নাই তেওঁলোকৰ বিৰুদ্ধে এই যি 39গৰাকী ৰাজনৈতিক ৰাজপত্ৰিত বিষয় আছে তেওঁলোকৰ বিৰুদ্ধে কোনো ধৰণৰ প্ৰচিকিউটেবল এভিডেঞ্চ নাই বুলি কৈ দায় হাৰিব বিচাৰিছিলে এই কথাখিনিতে ক্ষুণ্ণ হৈ পৰিলে বিশেষ ন্যায়াধীশৰ আদালত প্ৰচিকিউটেবল এভিডেঞ্চ নথকাৰ কাৰণে তেওঁলোকে এছআইটিয়ে তেওঁলোকৰ বিৰুদ্ধে তদন্ত কৰিব নোৱাৰোঁ বুলি ক'লে আৰু আনহাতে তেওঁলোকৰ বিৰুদ্ধে ডিপাৰ্টমেণ্টেল প্ৰচিডিংছ লোৱাৰ কথা ক'লে গতিকে এছআইটিখন গঠন কৰা হৈছিলে এই গোটেই যিখিনি আচলতে পূৰ্বৰ তদন্ত ধৰা নপৰিলে সেই তদন্ত ধৰা পেলাই আনিবৰ কাৰণে কিন্তু সেই কামটো কেতিয়াও তেওঁলোকে নকৰিলে তাৰ পৰিৱৰ্তে গোটেই বিষয়টো পাল মাৰি থৈ দিলে এই বিষয়টোত তেওঁলোক আচলতে ক্ষুণ্ণ হৈ পৰে ন্যায়াধীশ তৃতীয়তে আছে অভিযুক্ত কৰিব পৰাকৈ কোনো তথ্য নাই বুলি আয়োগৰাকীয়ে মন্তব্য কৰিলে সেই বিষয়টোকে কৈছোঁ ইতিমধ্যে সেই বিষয়টো ন্যায়াধীশগৰাকীৰ দৃষ্টিগোচৰ হ'ল আৰু তাৰ লগে লগে এই গোটেই বিষয়টো সন্নিৱিষ্ট হোৱাৰ লগে লগে তেওঁ বৰ্তমানৰ যিগৰাকী তদন্তকাৰী বিষয়ৰ প্ৰতীক থুবে তেওঁক
অপহরণ করার কারণে নির্দেশ দিছে এসআইটির হেড মুন্না প্রসাদ গুপ্তাক গটিকে আমি এটা কথা উল্লেখ করিব লাগিব আমি পূর্বতেও প্রতিদিন টাইমে পূর্বতেও এই হেহটিয়া কই যেখানে এসআইটি কথা আছে যদিও মনি কথাটো এনু কয় যে 10 11 বছর আগতে যে কেলেঙ্কারি সংঘটিত হৈছিল হে তেতিয়ারে পৰা এতিয়া লৈকে কেবল তদন্ত চলি আছে পূর্বতে যদি আমি চাও সুরজি সিং পানেশ্বৰে সমগ্র তদন্ত প্রক্রিয়া আগবঢ়াইছিল তার পিছত আজি ভুল কৰি লৈছিল তাৰপিছত এসআইটি গঠন করা হল কিন্তু এবার প্রতীক ঠোবের বিরুদ্ধে ন্যায়ালয় ক্ষুণ্ণ হয়েছে গতিকে পরবর্তী সময় যে তদন্ত এটা নির্দেশনা জারি করেছে সেই তদন্ত প্রক্রিয়াক লৈ সাধারণ রাইজে বা যখন ভুক্তভোগী আসে যখন পয়সা দিব নিল কিন্তু মেধা আসলে তখন পরীক্ষা পরীক্ষা দি মেলেও সে চাকরি পয়া না সেই সকলে ন্যায় পাবনে এই তদন্ত প্রক্রিয়াক লৈ কি আশা করবেন আটাইতকৈ ডর প্রশ্ন যে তদন্ত 2016 চনৰ পৰা আৰম্ভ হোৱা সেই তদন্ত আজি 2024 চন পালেহি তথাপিতো শেষ নহ'ল কেৱল তদন্ত কৰিয়ে থাকিলে প্ৰথমে সুৰজিৎ সিং পানেশ্বৰ নেতৃত্বত হৈছিল তাৰপিছত এতিয়া প্ৰতীক ঠোবেৰ নেতৃত্বত হৈছে কিন্তু গুৰুত্বপূৰ্ণ কথাটো হৈছে সুৰজিৎ সিং পানেশ্বৰক ৰাজ্য চৰকাৰে নিজে নিজৰ ইচ্ছাৰে অঁতৰাই দিছিল সেইটো তেওঁলোকৰ ৰাজনৈতিক হস্তক্ষেপ কিবা কিবি থাকিব পাৰে কিন্তু তদন্ত সঠিক দিশত আগনবঢ়া বুলি এখন এগৰাকী ন্যায়াধীশে যেতিয়া দিব লগা হয় সেই প্ৰক্ৰিয়াটো আচলতে কিমান প্ৰকাৰ কিমান দুৰ্বলতা থাকিব পাৰে এগৰাকী তদন্তকাৰী বিষয়াৰ কিমান দুৰ্বল কথা কব পাৰে সেইটো কিন্তু আটাইতকৈ ডাঙৰ কথা হয়তো অসমৰ ইতিহাসত অসমৰ তদন্তকাৰী বিষয়ে ইতিহাসত এনে ধৰণৰ ঘটনা সংঘটিত হোৱা নাই কাৰণ এগৰাকী আই পি এছ বিষয়ে তদন্ত কৰি দিয়া যিখন অভিযোগনামা সেই অভিযোগনামা সন্তুষ্ট নহয় ন্যায়ালয়ে ঘূৰাই পঠিওৱা কথা পুনৰ তদন্ত কৰিবলৈ দিয়া নিৰ্দেশ এই গোটেই বিষয়টো আচলতে প্ৰশ্ন উত্থাপন কৰিছে আপুনি যিটো প্ৰশ্ন ইতিমধ্যে কৰিছে যে তদন্ত কেৱল হৈ থাকিব নেকি আৰু কথাটো হৈছে এই মুহূৰ্তত প্ৰতীক ঠোবে কাটৰোৱাৰ পিছত সেই স্থানত কাক তদন্তৰ দায়িত্ব দিব যিগৰাকী বিষয়াক তদন্তৰ দায়িত্ব দিব সেই বিষয়াগৰাকীয়ে খোলা হাতেৰে তেওঁ তদন্ত কৰিব পাৰিবনে আমি ইতিমধ্যে যিসকলৰ নাম উল্লেখ কৰিছোঁ নবনীতা শৰ্মা বা ত্ৰিদীপ ৰয় এওঁলোক হৈছে একো একোজন ৰাজনৈতিকভাৱে খুব ক্ষমতাশালী লোকৰ আশীৰ্বাদ থকা ব্যক্তি সেইসকল ব্যক্তিক এই নতুন যিগৰাকী তদন্তকাৰী বিষয়া আহিব তেওঁলোকে চুবগৈ স্পৰ্শ কৰিবগৈ পাৰিবনে এই কথাটো কিন্তু আটাইতকৈ ডাঙৰ কথা যদিহে নোৱাৰে তেতিয়াহ'লে কি হ'ব যিসকলে ভাবি আছে যে এটা ডাঙৰ কেলেংকাৰী অসমৰ এটা ডাঙৰ কেলেংকাৰী সংঘটিত কেলেংকাৰী তদন্ত আৰম্ভ হৈছিল বহু ৰাজনৈতিক নেতাৰ মুখা খোল খাই গৈছিল তদন্ত হ'ব ন্যায় লাভ কৰিব যিসকলে ভাবি আছে সেইসকলৰ আশাত চেঁচাপানী পৰিবগৈ নেকি এইটো কিন্তু এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন যদিও এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ শেহতীয়া আপডেট আমাক জনোৱাৰ বাবে আৰু এয়া আচলতে শেহতীয়া যি আপডেট এ পি এছ চি কেলেংকাৰী 39 অভিযুক্ত বিষয়াৰ বিৰুদ্ধে পুনৰ তদন্তৰ নিৰ্দেশ দিছে কিন্তু কথাটো হৈছে যে 2016 চনৰ পৰা তদন্ত কেৱল চলিয়েই থাকিব নেকি যিসকল ভুক্তভোগী আছিলে বা যিসকলে আশা কৰিছিলে যে এই বৃহৎ কেলেংকাৰী যি সংঘটিত হৈছে সেই কেলেংকাৰীত ন্যায় পাব তেখেতসকলে কিন্তু এয়া আচলতে কিমান দূৰ সম্ভৱ হ'ব পৰৱৰ্তী সময়ত কাৰণ প্ৰতীক ঠোবেক ইতিমধ্যে আঁতৰাই দিয়া হৈছে তদন্ত প্ৰক্ৰিয়াৰ পৰা কিন্তু ইয়াৰ পিছত যিজন বিষয়াক তদন্ত দিয়া হ'ব তেখেতে কিমান পৰ্যায়লৈ এই তদন্ত প্ৰক্ৰিয়া ভালদৰে আগবঢ়াই নিব পাৰিব এয়া তাত সন্দেহ আছে বা সেই সন্দেহ নৈ কৰিব নোৱাৰি গতিকে লক্ষণীয় হ'ব যে এ পি এছ চি কেলেংকাৰী সেই যি ন্যায়ালয়ত শেহতীয়াকৈ যি নিৰ্দেশ দিছে বা নিৰ্দেশনা জাৰি কৰিছে সেয়া কিমান দূৰ ফলপ্ৰসূ হয়।